আগে পাছে নেদেখা দৃশ্য এটা দেখুৱাইছো আপোনাক। আপুনি আগেও হয়তো দেখিছে এনে দৃশ্য, কিন্তু এখন সিনেমা চাবলৈ অনুৰাগীৰ পাৰ ভঙা উচাহ। দেখিছিলে জানো এই দৃশ্য এইখন অসমৰে। যিখন অসমৰ মুখ্যমন্ত্ৰীয়ে সুধিছিলে শ্বাহৰুখ খান কোন, শ্বাহৰুখ খান কোন, আচৰিত নহ'ব, শ্বাহৰুখ খান এগৰাকী গ্ল'বেল আইকন। শ্বাহৰুখ খানৰ অনুৰাগী দুদিনীয়া নহয়। শ্বাহৰুখ খানক অন্তৰেৰে ভালপোৱা অনুৰাগীৰ অভাৱ নাই। সেয়া লাগিলে অসমতেই হওক, ভাৰততেই হওক, অথবা বিশ্বজুৰি। তাৰেই প্ৰমাণ এনে পাৰ ভঙা উচাহ। আকৌ এবাৰ চাওক, আকৌ দিলা লাষ্টত নেশ্যনেল ডেস্ক টাইমিং। Once in a lifetime musical extravaganza. The one and only A.R. Rahman. Concert for Peace. 1st of February 2023. At ACA Stadium, Barsapara, Guwahati. Tickets now available on Book My Show and Paytm Insider.